Hello everyone, more video le apuna loko hokolu ke sagatam janaisu. Ami asu etia bortoman silapathar yat mane amar baidu biya hoise je mahiswali yat ahisu phuribole. Etia ratipa 9ta man hoise aru ami sa khalu aru etia yo dujoniya yat megi khai ase. Tuktuko kene moi megi nidu kintu etia tai khai ase je tai khabo karone amoni kori asile ekhono tai kokoman dilu eneke platot. তাই মানে নিজৰ খোৱা বস্তু হলে খাব নিবিচাৰে ইয়া মেগি বেলেগ আজিকালি তো মই মেগি খোৱা বন্ধ কৰি দিলোঁ তাইৰ কাৰণে মেগি খাব বিচাৰে খালি তাই মেগিখিনি খাব দিয়া নাই পিছতে ইয়া আঙুৰ দিছে বায়ে আঙুৰ খাই আছে আঙুৰটো খাই আকৌ তাই ভাল পায় আৰু ইফালে বায়ে বনাই আছে ৰুটি আৰু ময়ো এতিয়া গা ধুই আহিছোঁ আৰু টুকটুককো গা ধুৱাই দিছোঁ আৰু এতিয়া আমি ব্ৰেকফাষ্ট কৰিম আৰু এতিয়া দুপৰীয়া 1:30 মান হৈছে আৰু ইহত দুজনীয়ে ভাত খাই আছে মই টুকটুকক ভাত খোৱাব লৈছিলোঁ তাইৰ কাৰণে এক্সট্ৰাকে ভাত বনাও যে কিন্তু তাই নেখালে পিছতে আমাৰ ভাতে তাইকে দিছো নিজে নিজে এটা দুটাকে খাই আছে আৰু এতিয়া ময়ো ভাত খাই লৈছোঁ আজি বনাইছিলে বায়ে বনাইছিলে মাংস দালি তাৰ মাছ আৰু ইয়াত তিতাকেৰেলা ভাজি আৰু বন্ধাকবি ভাজি আমি দুপৰীয়া ভাত চাত খাই অকণমান ৰেষ্ট কৰি পিছত পিছবেলা অকণমান ওলাই গৈছিলোঁ বজাৰলৈ বুলি এয়া আমি তিনিজনী ৰেডি হৈ গৈছোঁ আৰু ইফালে বাও ৰেডি হৈ গৈছে বায়ে ইয়াত টুকটুকক চুমা খাই আছিলে আৰু এইটো হৈছে নেক্সট ডে আমি এতিয়া ৰেডি হৈ ওলাই লৈছোঁ এতিয়া আমি যাম মালিনী থান ইয়াৰ পৰা বেছি দূৰ নহয় মালিনী থান আৰু আমি এতিয়া বিন্দুৰ লগত গৈ আছোঁ বা অহা নাই আমি আকৌ ঘৰলৈ গুচি যাম যে আজি ইটানগৰলৈ গুচি যাম ইয়াৰ পৰা মন্দিৰৰ পৰা আহি এয়া আমি আহি পাই গ'লোঁ মালিনী থান আৰু ইয়াত এয়া টিকেট কাউণ্টাৰ ইয়াত টিকেট কাটি আছে Thank you.
পূজা চূজা করলো আর এটা আমি ঘরে যাম আর টুকটুক পুরা টুপনিত আসলে তাই হার পয় না আর তাই জগাইও দিয়া নাই আর এটা আমি ঘরে যাম।